এইটোৱে মোৰ পাৰ্চেলটো আছিলে এমেজনৰ পৰা পাৰ্চেছ কৰিছিলোঁ বলক কাটিয়ে দিছোঁ আৰু ফ'কাছটো লোৱা নাই কেমেৰাটোৱে যিহেতু মোৰ কেমেৰাটো ডুৱেল পিক্সেল অটো ফ'কাছৰ নহয় এতিয়া লৈছে দেখিব পাইছে পেকিংটো ইমান খাছ নহয় পেকিংটো ইমান খাছ নাই দিয়া আপোনালোকে দেখিব পাইছে অলপ কাটি দিছোঁ এমেজন অকণমান যিহেতু এটা ৰেপুটেড কোম্পানী হয় তো তেতিয়াহ'লে ভাল পেকিং এটা দিব পাৰিলে হয় এইটোৱে ফ্লেছৰ এইটো ডিজিটেক ফ'কাছটো লোৱা নাই DFL 300T079 IRT দেখিছে আপোনালোকে ডিজিটেক এইটো এটা প্ৰডাক্ট হয় যিটোৱে আপোনাৰ কেমেৰা এক্সেচেৰি এইবোৰ বনায় তো আপোনালোকে দেখিব পাইছে মই জুম কৰি দিছোঁ অলপ ফ'কাছটো এতিয়া লৈছে ফ'কাছটো এইটো মাউণ্ট আৰু এইফালে ছাইডত যিটো দিছে সেইটো হ'ল আপোনাৰ মাউণ্ট কৰিবৰ কাৰণে এইটো আপোনাৰ ব্লাউজটো বাউন্স কৰিবৰ কাৰণে এইটো আমাৰ ডিজিটেকৰ ফ্লেছটো ধুনীয়াই আছে মই দেখিব পাইছে ডিজিটেক লিখা আছে তাত ব্ৰেণ্ডটোৰ নাম ঠিকে আছে পিছফালে আপোনাৰ LCD এখন দিয়া হৈছে তাত আপুনি মনিটৰ কৰিব পাৰে কি আপোনাৰ কিমান কি কৰিব লাগে মোডবোৰ আছে TTL মোড এইফালে আপোনাৰ বেটাৰীৰ কাৰণে যিটো ASL ৰিচাৰ্জেবল বেটাৰী খায় মই বেটাৰীকেইটা পাৰ্চেছ কৰিলোঁ অলৰেডি আহি পোৱাহি নাই অনলাইনে দি দিলোঁ আপোনালোকে দেখা পাইছে প্লাছটো এনেকৈ ঘূৰাব পাৰি আপোনাৰ চাই লওক আপোনালোকে এইফালে কিবা এটা পৰ্ট দিছেতো মই ঠিক ইমান ভালকৈ গম নাপাইছোঁ এইটো কিহৰ কাৰণে দিছে এইফালে এটা ছুইচ দিছে ছুইচ মানে নহয় এটা দিছে আপোনাক মানে আপোনাৰ মোৰ মতে এইটো ট্ৰিগাৰ হ'ব পাৰে মই ইমান চিয়'ৰ নহয় ডক্টৰৰ প্ৰডাক্টটো ভালেই ভাল প্ৰডাক্টেই হয় তে ইউজ কৰি পিনি গম পোৱা যাব কেনেকুৱা হয় কি কথা মই তাৰ ৰিভিউ দিম আপোনালোকক তেনেকৈ এইটো প্লাছটো আপোনাৰ বাউন্স কৰিবৰ কাৰণে দিছে ৰিফ্লেক্টৰ আপোনালোকে দেখা পাইছে ষ্টাইলটো ভাল দিছে চিষ্টেমটো ভাল দিছে টোটেল প্ৰডাক্টটো ভালেই দেখা পাইছে তো এইটো তাৰ কভাৰটো তো বলক এতিয়া চিনেমেটিক শ্বটত ভিডিঅ'খিনি চাওঁ প্লেছটো